Hello friends and welcome back to my channel. I hope সকলো ভালে আছে আমিও ভালে আছো আৰু এতিয়া ৰাতিপুৱা সময় আমি যাবলৈ ওলাইছো নগাঁওলৈ কেটা বাজিছে 7:30 হৈছে আৰু কিয় যাম সেটো আপোনালোকে পিছত ভিডিঅট আগলে সাবলে পাব ক্লু এটা দি দিও যে আমি এতিয়া ডিলাৰলৈ যাম ভন্টি কামত আৰু বাকিখিনি আপোনালোকে ভিডিঅট সাবলে পাব বাই বাই Temple Bohia said, yeah. Sa. Friends, আমি ঘৰ আহি পাই গলোহি আৰু আহি পাই মই ভাতকিটা বনালোহি আৰু মায়ে কিবা কিবি কাম কৰি আছিল যেহেতু আজি আবেলি লৈছে আলোহি আহিব আৰু স্কুটি আনা হেইতে মানে আলোহি মানে হে ঘৰ মানুহ কিটাকে মাতা হৈছে মানে সাহকা খাবলে আৰু হে আহিব সগে হেতু কাৰণে মানে ধুমধাম কাম ভিলাক মায়ে সগে মায়ে ঘৰ থাকি মানে কিবা কিবি অলপ কসা কাম ভিলাক কৰিলে মাহি ধুমধাম ভাতকিটা বনালোহি আৰু এই মাত্ৰ অলপমান ৰোড উলাইছে তো ভাবিছো কাপু অলপ ভিতৰটো দিয়া হোৱা আছিলে হেখনি অলপ বাহিৰত দি থও মেলি থও আহোঁ সো ফ্ৰেণ্ডছ এখনি এইখনে আছিলে আমাৰ সৰকাৰী স্কুটি যোনখন মামাৰ পৰা আমি পাইছিলোঁ আমি সো ফ্ৰেণ্ডছ বলক এতিয়া উপফা দেখাই আনোগৈ আপোনালোকক কি ক'ত হৈছে কি ক'ত নাই হোৱা কামবিলাক চাওক আমাৰ চাটৰ হেৰিবিলাক খুলি দিলে চাওক আৰু ইয়াতো কাম এইবিলাক সৰু সৰুকৈ ৱালবিলাক বনাইছে এইফালেও বনাইছে অলপ চলপ আৰু আজি চাগে ইয়াত গ্ৰিলবিলাক এইটো চাইডে এইখিনি জেগাত চাগে গ্ৰিলখন বহি যাব আৰু তাৰপিছত হে অকণমান ভাল লাগিব দেখিবলৈ এতিয়া পোহৰটো এতিয়া যিহেতু দুপৰীয়া সময় ইমান ৰ'দটো আকৌ দি আছিলে সেইটো কমিয়ে গ'লগৈ এতিয়া নাই চ' ভাবিছোঁ তললৈকে যাওঁ অকণমান দেখাই লওঁ আকৌ ভালকৈ চ' এতিয়া যাওঁ ব'লক তললৈ বৰষুণে পৰিব নেকি ফ্ৰেণ্ডছ অলপ আগলৈকে আপোনালোকে দেখিলে যে বৰষুণ ৰ'দ চ'দ ৰ'দ মই দেখাব নোৱাৰিলোঁ কিন্তু ৰ'দ মানে ধুনীয়াকৈ পৰিছিল অলপ সময় আৰু এতিয়া চাওক বৰষুণ একে বতৰ কোলা হৈ আহিছে কোলা মোলা হৈ আহিছে এয়া চব বৰষুণ চব তিয়াই পেলালে চব তিয়াই পেলালে এইফালে কাপোৰবিলাক অলপ উলিয়াই দিছিলোঁহে আকৌ এতিয়া দুইফালে এয়া কাপোৰ মেলি থৈ দিছোঁ চ' এতিয়া অকণ বৰষুণৰে অকণমান আনন্দ লওঁ পূৰা মুখত আহি পৰিছেহি বৰষুণবোৰ যিহেতু আইতাহঁতক খাবলৈ মতা হৈছে চ' এয়া আমি বনাই থৈছোঁ বনাই মানে এয়া বুটৰ দালি তিয়াই থৈছোঁ আৰু এইফালে ভণ্টিয়ে এয়া পানী ভৰাই আছে বটলবিলাকত ধুই ধুই হেল্ল' এয়া আমি এতিয়া প্ৰিপেৰেশ্যন কৰি আছোঁ এয়া ভণ্টিয়ে এয়া কাটি কুটি এয়া এইফালে দেখুৱা এয়া চব আদা নহৰু কাটি কৰি থৈ দিছে আজি তাইৰ ফালৰ পৰা পাৰ্টি আৰু অলপ পিছত আইতাহঁতো আহিব আৰু তেতিয়া ভিডিঅ'টো হয়তো বনাবও পাৰোঁ কাৰণ আইতাহঁতে জানে মোৰ ইউটিউব চেনেল এটা আছে আৰু তেওঁলোকে মানে ভালেই পায় ভিডিঅ'ত আহিবলৈ সেইটো কাৰণে চাগে ভিডিঅ' বনাম আপোনালোকে চাই থাকিব এণ্ডলৈকে বাই বাই চ' গাইজ মই আহি গ'লোঁ নিজৰ হেৰি জেগাত এয়া দেখিছে লুচি ময়ো ফুলা ফুলা লুচি এইফালে ভণ্টি আৰু এইফালে বুটৰ দালি এয়া
এয়া হৈ গল এখিনি এখিনি বন কৰি দিওঁ আৰু এখিনি হৈ গল অলপ পিছত আকৌ লগ পাই আছোঁ অংকুৰ যাবগৈ কেইদিনমানৰ পিছত সোমবাৰে যাবগৈ হয় নহয় ইফালে আমাৰ খুৰী So yeah, এটা হাত যাবলৈ ওলাইছে আৰু আৰু তেওঁলোকে অলপ সময় থাকিলে এঘণ্টা ডেৰ ঘণ্টা মানে প্ৰায় আৰু এনেই কিবা কিবি কথা কিছুমান পাতি কৰি আছিলে আৰু ভালো লাগিছিল সেইবাবে তেনেকৈয়ে মানে ভিডিঅ'টোত একো মানে ভইচ অভাৰো নকৰিলোঁ কিনো পাতি আছে যাতে আপোনালোকেও শুনা পায় এনেই বহি লৈ কথা পাতি আছিল আৰু যিহেতু এই মিছ'ৰ পৰা যোনকেইযোৰ চাদৰ মেখেলা লোৱা হৈছিলে সেইকেইযোৰ দেখুওৱা হ'ল আৰু কেনেকুৱা কোৱালিটি আহিছে সেইটো বিষয়ে তেওঁলোকে কৈছে যে কাপোৰকেইযোৰ বহুত ভাল আহিছে চ' এয়া গ'লগৈ আমাৰ আলহী হেল্ল' ফ্ৰেণ্ডছ চ' আমাৰ আলহী গ'ল আৰু এতিয়া আমি ভাতৰ যোগাৰ কৰি আছোঁ যি ভণ্টি স্কুটি আহিছে বুলি মাংস অলপ অনা হৈছে আৰু মাংস ভাত খাম আজি আৰু এতিয়া অলপ কলেজৰ কামো আছিলে নোটছ অলপ বনাই লওঁ সেইবিলাক কিতাপ থৈ দিয়া আছে আৰু নোটছখিনি লিখি তাৰপিছত আকৌ চামগৈ মাংসখিনি কি কিমান কি ক'ত হৈছে আৰু তাৰপিছত ভাত খাম তাৰপিছত শুই যাম আৰু ব'লক অলপ দেখাই দিমগৈ চ' এয়া বনি আছে মাংস সেইফালে মাইনী কাৰণে এয়া আমাৰ চ' গাইজ এয়া মোৰ মাংস বনাই হৈ গ'ল জাষ্ট ড্ৰাই ফ্ৰাই কৰিছোঁ এয়া দেখিছেনে তেলবোৰ বিৰিঙি আহিছে চ' মইয়া বনাই হৈ গৈছে চ' গাইজ আমাৰ ভাত পানী খাই হৈ গ'ল আৰু আমি এতিয়া কাম চাম কৰি মেলি এতিয়া বিছনাত ভণ্টিয়ে এইফালে মোবাইল চাই আছে আৰু এতিয়া টাইম হৈছে শোৱা যদিহে আজি ভিডিঅ'টো ভাল লাগিল তেন্তে লাইক আৰু কমেণ্ট কৰিবলৈ নাপাহৰিবা আৰু লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু যোনসকলে মোৰ ভিডিঅ'বিলাক নতুনকৈ মোৰ চেনেলৰ লগত জড়িত হৈছে তেওঁলোকে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু লগতে বেল আইকনৰ লগত অলটো প্ৰেছ কৰি দিব যাতে মোৰ ভিডিঅ'বোৰৰ ন'টিফিকেশ্যন আপোনালোকে পাই থাকে তেনেহ'লে আজিলৈ ভিডিঅ'টো এইখিনিতে এণ্ড কৰিছোঁ আপোনালোকক লগ পাম অন্য এটি ভিডিঅ'ত বাই বাই শুনো বাই দে বাই বাই